হয়, আজি সদৌ অসম টাগ অফ ওয়াৰ এছ'চিয়েশ্যনৰ সৌজন্যত আৰু আমাৰ ৰঙাপাৰা স্পৰ্টছ ক্লাব আৰু ৰঙাপাৰা কলেজৰ সহযোগত আজি আমাৰ ৰঙাপাৰা মহাবিদ্যালয়ত টাগ অফ ওয়াৰ ষ্টেট চেম্পিয়নশ্বিপ ছিনিয়ৰ মেন এণ্ড ওমেন আমাৰ অনুষ্ঠিত হয়। আমাৰ মুঠ 12খন জিলাৰ 12টা পুৰুষৰ দল আৰু 6খন জিলাৰ 6টা মহিলাৰ দলে অংশগ্ৰহণ কৰিছিল আৰু আজি হোৱা এই মুঠ 18টা দলৰ প্ৰতিযোগিতাত আমাৰ শোণিতপুৰ জিলাৰ, এইটো আমাৰ সৌভাগ্যৰ কথা যে পুৰুষ আৰু মহিলা উভয় দলে চেম্পিয়নৰ খিতাপ অৰ্জন কৰে আৰু পুৰুষৰ ইভেণ্টত আমাৰ কামৰূপ দলে ৰাণাৰ্ছ আপ আৰু মহিলাৰ ইভেণ্টত আমাৰ গোলাঘাট দলে ৰাণাৰ্ছ আপ খিতাপ অৰ্জন কৰে। টাগ অফ ৱাৰ এছ'চিয়েশ্যনকো ধন্যবাদ জ্ঞাপন কৰিছোঁ, ৰঙাপাৰা স্পৰ্টছ এছ'চিয়েশ্যনকো ধন্যবাদ কৰিছোঁ।